Fight the flood, stand with Assam. Associate partner, Indian Oil Corporation Limited. নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰাৰ আমাৰ এই বিশেষ অনুষ্ঠান ফাইট দি ফ্লাড ষ্টেণ্ড উইথ আছামলৈ সকলোকে স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক বানপানী শুকাল বা কৰবাত আকৌ বানপানী আৰম্ভ হৈছে কিন্তু বানৰ কথা আমি পাতি থাকিব বিচাৰিছোঁ বিভিন্ন সময়ত বিভিন্ন জনৰ সৈতে আমি কথা পাতিছোঁ অভিযন্তা বিজ্ঞানী ক্লাইমেট এক্টিভিষ্ট নেতা অভিনেতা সকলোৰ লগত কথা পাতিছোঁ আমাৰ উদ্দেশ্য হৈছে এটা নেৰেটিভ বিল্ড কৰা যাতে অসমৰ যি বানৰ সমস্যা সেই সমস্যাৰ সমাধান হওক বা অসমৰ ৰাইজে বানৰ সৈতে সহাৱস্থান কৰাৰ যি প্ৰক্ৰিয়া পূৰ্বতে আছিল সেই প্ৰক্ৰিয়া শিকক আমাৰ এই অনুষ্ঠানত আমি কিছুমান তথ্য দেখুৱাই থাকিম আৰু তাৰ সমান্তৰালকৈ এই আলোচনা আগবঢ়াই লৈ যাম এই যি আমাৰ কেম্পেইনৰ আজি অন্তিমটো এপিসোড আৰু এই আজিৰ দিনটোত সকলো একগোট হৈছে আজিৰ দিনটোত উপস্থিত হৈছে ৰাজহুৱা খণ্ডৰ মুৰব্বী আজিৰ দিনটোত অভিযন্তা আমাৰ সৈতে সংযুক্ত হৈছে আমাৰ আজিৰ দিনটোত অভিনেতা পৰিচালক আৰু তথা ইউনাইটেড নেশ্যনছৰ প্ৰতিনিধি আমাৰ সৈতে সংযুক্ত হৈছে প্ৰিয় দৰ্শক প্ৰতি বছৰে বানৰ ফলত অসমে হেৰুৱাই 10,000 কোটি টকাৰ সম্পদ অসমৰ অৰ্থনীতি গাঁৱলীয়া অৰ্থনীতি গ্ৰামীণ অৰ্থনীতি আৰু কৃষি অৰ্থনীতি ধ্বংস হৈ যায় কৃষি অৰ্থনীতি মথাউৰিয়ে প্ৰতিহত কৰিব পৰা নাই বান প্ৰিয় দৰ্শক যোৱা 6টা বছৰত চৰকাৰে মথাউৰি নিৰ্মাণত খৰচ কৰিলে 30,000 টকা কিন্তু বানমুক্ত নহ'ল অসম ভাঙি পেলাইছে বানে 3,983খন দলং আৰু পুনৰ সেইবোৰ দলং নিৰ্মাণ কৰিবলৈ প্ৰায় 22,000 কোটি টকা লাগিব এতিয়া আমি দেখা পাইছোঁ ধেমাজিতো বানৰ পুনৰ সংহাৰ আৰম্ভ হৈছে ইয়াৰ প্ৰতিকাৰ কি যেহেতু বান হাজাৰ বছৰ ধৰি আহি আছে বানৰ সৈতে সহাৱস্থান কেনেকৈ অসমৰ ৰাইজে কৰিব বানে আন্তঃগাঁথনি ধ্বংস কৰি পেলাই ৰাজহুৱা প্ৰতিষ্ঠানবোৰ বহু ইণ্ডিয়ান অইল কৰ্পোৰেশ্যনৰ সদৃশ প্ৰতিষ্ঠানবোৰ বহু সমস্যাৰ সন্মুখীন হয় সেই সমস্যাবোৰ তেওঁলোকে কেনেদৰে মোকাবিলা কৰে ৰাজ্যৰ বিনোদন উদ্যোগ মনোৰঞ্জন উদ্যোগ কেনেকৈ প্ৰভাৱিত হয় ভ্ৰাম্যমান থিয়েটাৰ কেনেকৈ প্ৰভাৱিত হয় তেওঁলোকে বানৰ গোটেই সমস্যাটো কেনেদৰে গ্ৰহণ কৰে বা তেওঁলোকৰ মিডিয়ামৰ যোগেদি মাধ্যমৰ যোগেদি এই সমস্যাটো কেনেদৰে উপস্থাপন কৰে সেই বহুকেইটা প্ৰশ্ন সেই প্ৰশ্নসমূহ উত্তৰ বিচাৰিম প্ৰিয় দৰ্শক আমাৰ এই 57 মিনিটৰ এই যাত্ৰাত আমাৰ সৈতে সংযুক্ত হৈ আছে প্ৰদীপ পূজাৰী জ্যেষ্ঠ অভিযন্তা বিভিন্ন সময়ত তেওঁ বান প্ৰতিহত কৰা বিভিন্ন উপায় তেওঁ দি আছে আমাৰ সৈতে সংযুক্ত হৈছে ভগৱত প্ৰীতম বিশিষ্ট জ্যেষ্ঠ পৰিচালক আৰু জ্যেষ্ঠ অভিনেতা আমাৰ সৈতে সংযুক্ত হৈ আছে ইণ্ডিয়ান অইল কৰ্পোৰেশ্যনৰ এক্সিকিউটিভ ডিৰেক্টৰ গণেশন ৰমেশ আৰু আমাৰ সৈতে কিছু সময়ৰ পিছতে সংযুক্ত হ'ব সাগৰিকা গোস্বামী জ্যেষ্ঠ অভিনেত্ৰী আৰু দিল্লীৰ পৰা আমাৰ সৈতে সংযুক্ত হৈ আছে যুৱ প্ৰতিনিধি ইউনাইটেড নেশ্যনছ ক্লাইমেট চেঞ্জ ছেক্ৰেটেৰিয়েটৰ গতিকে প্ৰিয় দৰ্শক অনুষ্ঠান মই আৰম্ভ কৰিবলৈ ওলাইছোঁ মই পোনে সকলোৰ ওচৰলৈ যাম কিন্তু পোনপ্ৰথমে মই প্ৰদীপ পূজাৰী আপোনাৰ ওচৰলৈ যাব বিচাৰিছোঁ মই মথাউৰি এটা তথ্য মই প্ৰদান কৰিলোঁ যোৱা 6টা দশকত যদি আপুনি ইণ্ডিপেণ্ডেন্সৰ পিছৰ পৰাই ধৰে যোৱা 6টা দশকত মথাউৰি নিৰ্মাণ কৰাৰ নামত খৰচ হ'ল 30,000 কোটি টকা কিন্তু মথাউৰিয়ে কিন্তু আমাৰ বানপানী প্ৰতিহত কৰিব পৰা নাই গতিকে আপোনাৰ কি প্ৰথম প্ৰতিক্ৰিয়া এই সন্দৰ্ভত আপুনি কি ক'ব বিচাৰিব আমাৰ এটি উদ্দেশ্য আপুনি গম পালে ইয়াত আজি আমি একত্ৰিত কৰিছোঁ অভিনেতা বা অভিযন্তা বা বিজ্ঞানী ক্লাইমেট এক্টিভিষ্ট বা ৰাজহুৱা খণ্ডৰ মুৰব্বী কি ক'ব বিচাৰিব ধন্যবাদ কথা হ'ল কি যে আমাৰ পোনে যদি তোমাৰ প্ৰথম প্ৰশ্নটোলৈ যাওঁ মাথাউৰি সম্পৰ্কত যিটো কথা সোধা হ'ল যে মাথাউৰিটো আচলতে আমাৰ অসমৰ ফ্লাড মেনেজমেণ্টৰ ক্ষেত্ৰত মাথাউৰিটো আছিল এটা ক্ষণস্থায়ী ব্যৱস্থাহে আচলতে যিমানবিলাক ৰিপৰ্ট যিমানবিলাক ষ্টাডি হৈছে আগতে 50ত 60ত তাত এটা কথা কোৱা হৈছিল যে ব্ৰহ্মপুত্ৰৰ বান সমস্যাটো সমাধান কৰিবলৈ হ'লে কিছুমান বেলেগ কিবা টেকনিকেল চাইণ্টিফিক মেজাৰ ল'ব লাগিব টিল দেন আমিতো পানীটো ৰাখিব লাগিব গতিকে মাথাউৰি হওক ইয়াৰ এটা প্ৰটেকশ্যন মেজাৰ চ' সেইমতে প্ৰটেকশ্যন মেজাৰ হিচাপে মাথাউৰি বনাওঁতে ইট ইজ অলমষ্ট 5,000 কিলোমিটাৰ 4,000 সামথিং কিলোমিটাৰ প্ৰায় 5,000 কিলোমিটাৰ মাথাউৰি অসমত আছে এতিয়া মাথাউৰিবিলাক আচলতে ছাষ্টেইনেবিলিটি তাৰ ডিউৰেবিলিটি ইতিমধ্যে শেষ হৈছে বা কামবিলাক ভাল হোৱা নাই গতিকে মাথাউৰিবোৰ ভাগে কিন্তু উপায়ো নাই আমাৰ বহুত সময়ত কয় যে মাথাউৰি নালাগে মাথাউৰি থকাৰ পৰা প্ৰব্লেম হৈছে কিন্তু হোৱাট ইজ দ্য অল্টাৰনেটিভ একো অল্টাৰনেটিভ নাই মাথাউৰিৰ অল্টাৰনেটিভ বৰ্তমান সময়ত আমাৰ কাৰণে একো নাই গতিকে মাথাউৰি লাগিবই আৰু এই যে মাথাউৰি ভাগিছে বা মাথাউৰি নথকা হৈছে মাথাউৰি বানপানীটো ৰাখিব পৰা নাই ইয়াৰ বহুত ফেক্টৰ আছে আমাৰ মাজত যিবিলাক কথা আমি বিভিন্ন সময়ত কৈ আহিছোঁ আগতে বহুত সময়ত আপোনাৰ শ্ব'টো আমি ইয়াত কথা পাতিছোঁ সেইবিলাক যে কি কাৰণে মাথাউৰিবিলাকৰ ডিউৰেবিলিটি বা তাৰ ৱৰ্কেবিলিটিটো কমি গৈছে প্ৰথম কথা হ'ল কি গোটেই সমস্যাটোক এটা ইণ্টিগ্ৰেটেড ব্ৰড এটা কম্প্ৰিহেনচিভ সলিউশ্যন কোনো বিচৰা নাই
বান থাকিবই আগৰ পৰা আছে বান থাকিবই এতিয়া আমাৰ তেতিয়া তাহানিতে এতিয়া আমি এটা কথা ক'ব লাগিব আমাৰ মাননীয় প্ৰয়াত মুখ্যমন্ত্ৰী শৰৎ সিংহদেৱে এটা কথা কৈছিল যে আমি বানপানীৰ লগত সহাৱস্থান কৰিব লাগিব তেতিয়া আমাৰ মানুহ অসমৰ মানুহ জাঙুৰ খাই উঠিছিল যে এইটো কি কথা কৈছে শিকিব লাগিব সহাৱস্থান কৰিব কিন্তু সহাৱস্থান মানে ঠিক সেইটো নহয় সহাৱস্থান তেখেতে ঠিকেই কৈছে যে আমাৰ বৰ্তমানো যিটো অৱস্থা আমিতো সহাৱস্থানেই কৰি আছোঁ শিকিবও লাগিব লিভ উইথ দ্য ফ্লাড বুলি এটা বেলেগ চেপ্টাৰে আছে লিভ উইথ দ্য ফ্লাড বা ফ্লাড প্লেইন জনিং বা ফ্লাডৰ লগত সেইবোৰ শিকিব লাগিব আৰু যি মই ইয়াতে সংযোগ কৰিব বিচাৰিছোঁ ছ'চিয়েল প্ৰব্লেম হৈ গৈছে এইটো ছ'চিয়েল প্ৰব্লেম হৈছে আৰু যি ট্ৰেডিশ্যনেল নলেজ সেইখিনিও ঘূৰাই আনিব লাগিব হয় মই Ganeshan Ramesh আপোনাৰ ওচৰত যাব বিচাৰিম we talked about embankment right now sir talked about embankment he said the embankment was introduced as a temporary measure but over the years as because we did not have any solution we went through this process and to replace embankment we'll need an alternative and while in my introduction I said Assam flood is a recurring problem in Assam and we lose around 10,000 crore every year because of flood so that is what is precisely I said in my introduction. My question to you is, sir, being a public sector undertaking in operating in Northeastern region, how is your business impacted because of flood? First of all, thank you, Pata, for extending this invite to Indian Oil to this program. Yes, our business there was certainly affected. More than our business, it's our services to our customers that which was impacted. Because we have one small depot there in Ramnagar which was totally flooded. We had water coming up to chest level there. Ramnagar in southern Assam, right? That's right. Yeah. Just it's right there inside Silchar, almost inside the town of Silchar. And we also have a brand new depot at Moinarband which has just commissioned in on 31st March. Although this new depot wasn't flooded, approach was totally cut off because no vehicle could go there. We also have a LPG bottling plant at Borkola, that's some 20 kilometers from Silchar, which supplies bulk of bottled cylinders to Silchar and the Barak Valley. Again, this plant wasn't flooded, but then again approach to that was totally gone. So vehicles couldn't go, people couldn't go to the plant to work. And all our retail outlets, petrol pumps as we call it, in the city of Silchar was flooded. All our LPG distributorships, showrooms and godowns were flooded. So we saw cylinders floating up in the water. What would be the size of the loss? I wouldn't say loss actually because it's still early days because Ramnagar is still limping back, although the other locations are up and running right now. So and cylinder is the most essential thing during flood because in flood shelters also they need cylinders. Absolutely. So it is kind of a Herculean task to reach out to them. Absolutely. Okay. So I'll come back to you again. মই ভগৱতপ্ৰিয় আপোনাৰ ওচৰলৈ যাব বিচাৰিম এই বিষয়টো সচৰাচৰ কথা পতা নহয় বা এই বিষয়টো সচৰাচৰ এনে ধৰণৰ পাব্লিক প্লেটফৰ্মত বিষয়টোৰ বিষয়ে বেছি চৰ্চা কৰা নহয় যিহেতু সৰ্বত্ৰ বানপানী হলে সমাজৰ সকলো স্তৰৰ লোক এফেক্ট হয় প্ৰভাৱিত হয় স্বাভাৱিকতে মনোৰঞ্জন উদ্যোগ সিনেমা উদ্যোগ প্ৰভাৱিত হয় ভ্ৰাম্যমান থিয়েটাৰ প্ৰভাৱিত হয় যিসকল শিল্পীসকলৰ যি সোৰ্স অফ ইনকাম সেয়াও প্ৰভাৱিত হয় গতিকে আপুনি গোটেই বিষয়টো কেনেকৈ বিশ্লেষণ কৰে বানপানীৰ সময়ত কিন্তু এই উদ্যোগটো একৰে পাহৰি যোৱা যায় কোট আছে কেনেকৈ প্ৰভাৱিত হৈছে ঘৰত কেনেকৈ আছে এই উদ্যোগটো কেনেকৈ প্ৰভাৱিত হয় বা ই এটা কাৰণ হ'ব পাৰে নেকি আমাৰ সিনেমা জগতখন ঠন ধৰি নুঠাৰ না এটাটো কাৰণ হ'বই আপুনি তো ক'লে যে গোটেই যিমানবিলাক লষ্ট হয় প্ৰায় 10,000 কোটি টকাৰ কথা ক'লে আপুনি এতিয়া কথাটো হৈছে কি আমাৰ যি আপুনি যোনটো সাৰ্বজনীন ক্ষতিৰ কথা কৈছে আমাৰ ক্ষতিটো এনেকুৱা ধৰণে হয় আমাৰ যিখিনি দৰ্শক আমাৰ মেক্সিমাম দৰ্শক গাঁৱৰ মানুহে আমাৰ মেক্সিমাম দৰ্শক আৰু গাঁওবিলাকত কি হয় আজি যদি এটা সিজনত সাপোজ এই বাৰিষাৰ সিজনত যদি আমাৰ এখন সিনেমা এখন যদি ৰিলিজ দিয়া হয় অসমীয়া সিনেমা এখন সেইখন চাবলৈ যিসকল দৰ্শক আহিব সেই দৰ্শকসকলে বানৰ লগতে যুঁজি থাকিব লগা হয় হলো বানপানীৰ তলত চাগৈ হলো বানপানীৰ তলত থাকিব গতিকে এটা সিজন দেখোন আমি এটা পাৰ্টিকুলাৰ সিজন ছমাহ বুলিয়ে ধৰি লওক ছমাহ দেখোন বানপানীৰ লগত যুঁজি থাকোঁতে যাব
আৰু অকল যে চহৰ অঞ্চলতে আমাৰ চিনেমা হলবিলাক থাকিলেও গাঁৱৰ অঞ্চলৰ পৰা বাছ লৈ আহে মানুহবিলাকে চাবলৈ আৰু যিখিনি ওচৰে পাজৰে থকা যিখিনি হলবিলাকত মেক্সিমাম দৰ্শক আহে গাঁৱৰ পৰা গতিকে আজি যদি তেওঁলোক আৰ্থিকভাৱে যদি সবল নহয় বা তেওঁলোকে যদি বহুতে নিজে খেতিৰ ওপৰতে নিৰ্ভৰশীল বহুতো পৰিয়াল আছে যিসকলে খেতিৰ মাটিৰ বিক্ৰী কৰিয়ে এটা হেৰি কিছুমানে থিয়েটাৰ চাবলৈ আহে কিছুমানে চিনেমা চাবলৈ আহে গতিকে আমাৰ অসমীয়া ছবিৰ যি মাৰ্কেটিঙৰ যিখন খুব পৰিসীমিত ইমান বহল নহয় আমাৰ যে অসমীয়া ছবি গৈ পেলাই ইণ্ডিয়াৰ বহুত বেলেগ বেলেগ হলত মুক্তি হয় বা তেনেকুৱা নহয় আমাৰ অসমীয়া ছবিয়ে বজাৰখন অসমতে গতিকে এতিয়া যিটো আমি দেখিবলৈ পাইছোঁ এইবাৰ প্ৰত্যেক বছৰে জয়ন্ত হাজৰিকাই ৭০ দশকতে সুৰবাহিনী বনাইছিলে গতিকে তাৰ বহুত আগৰ পৰাই বানপানী এইটো হৈ আহিছে গতিকে বানপানী তেতিয়াও আছিলে তেতিয়াও ভয়াৱহতা আৰু হেৰি আছিলে আৰু এটা এই গোটেই বস্তুখিনি আচলতে মই যদিও প্ৰফেশ্যনেলি মই অভিনেতা বা আৰ্টিষ্ট এডুকেশ্যনেলি মই জিঅ'লজিষ্ট গতিকে মই আমাৰ ইয়াৰ যিটো সমস্যাটো এইটো অভিযান্ত্ৰিক আৰু ভূতাত্ত্বিক এই দুইটা সমানভাৱে অধ্যয়নৰ দ্বাৰা বা ৰিচাৰ্চ ভূতাত্ত্বিক গৱেষণা হ'ব লাগিব আপোনাৰ অভিযান্ত্ৰিক গৱেষণা হ'ব লাগিব আৰু এই দুই ধৰণৰ বিজ্ঞানীসকলেহে এই সমস্যাটো সমাধান কৰিব লাগিব আৰু এইটো কাৰণে যে বাকী ভাৰতবৰ্ষৰ বাকী নদীবিলাকৰ যিটো ধাৰাটো আৰু আমাৰ অসমৰ নদীৰ গোটেই যিটো আমাৰ ট্ৰেন্সপৰ্টেশ্যন আৰু ডিপজিশ্যন বুলি কয় নদীবিলাকৰ আজি যদি অৰুণাচলৰ পৰা এখন নদী আহিছে তাৰ হেৰিটো বেলেগ আপুনি চাব যে আমাৰ ইয়াত বানপানী হোৱাৰ লগে লগে কেতিয়াবা 5 ফুট 6 ফুটলৈকে আপোনাৰ হেৰি হয় বালি পৰে মই পুনৰ আপোনাৰ ওচৰলৈ আহিম সচৰাচৰ দেখা যায় বানপানী গ'লেও বাতৰিও শেষ হয় কিন্তু তাৰপিছত পুনৰ বানপানী হয় পুনৰ বাতৰি আমি কৰোঁ কিন্তু বান সমস্যাৰ সমাধান কেনেকৈ কৰিব লাগে ইয়াৰ কাৰণে এক জনমত কেনেকৈ গঠন কৰিব লাগে তাত কিন্তু সেইখিনিত কিন্তু সংবাদ মাধ্যম কিছু পিছ পৰি ৰয় তাৰে এক প্ৰচেষ্টা আমি সকলো বৰ্গৰে মানুহক মাতিবলৈ চেষ্টা কৰিছোঁ যাৰ যাতে আমি ফল পাওঁ বানপানীৰ সমস্যা সমাধান হয় আৰু বানৰ সৈতে যাতে মানুহে সহাৱস্থান কৰিবলৈ শিকে মই আপোনাক ভগৱত প্ৰীতম ভ্ৰাম্যমানৰ প্ৰশ্নটো সুধিম কিন্তু মই পিছৰবাৰ সুধিম মই বাইদেউ সাগৰিকা গোস্বামী আমাৰ সৈতে সংযুক্ত হৈ আছে বাইদেউ আপোনাক স্বাগতম জনাইছোঁ কিছু দেৰিকৈ আপুনি উপস্থিত হ'ল আমি কথা পাতি আছিলোঁ বানপানী শুকাল কিন্তু বানৰ আমি সেইকাৰণে কথা পাতিব বিচাৰিছোঁ তাক জনমত গঠন কৰা হওক আৰু চিনেমা উদ্যোগটো বা এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰিটো কেনেকৈ প্ৰভাৱিত হয় সেই কথা আমি চৰ্চালৈ আনো আমাৰ সৈতে সংযুক্ত হৈ আছে সকলোকে চাগে আপুনি চিনি পাইছেই ইণ্ডিয়ান অইলৰো প্ৰতিনিধি আমাৰ সৈতে সংযুক্ত হৈ আছে মই আপোনাক সুধিব বিচাৰিম মই ভুলো হ'ব পাৰোঁ দেই মই সুধিব বিচাৰিম বানপানী যেতিয়া হয় এটা দুখৰ কথা এক ডাঙৰ ট্ৰেজেডি মাজেদি যিসকল বানপীড়িত লোক তেওঁলোক পাৰ হয় আৰু চবতকৈ ডাঙৰ ট্ৰেজেডিটো তেতিয়া তেওঁলোক সন্মুখীন হয় যেতিয়া তেওঁলোক ঘৰখনলৈ আশ্ৰয় শিবিৰৰ পৰা ঘৰখনলৈ ঘূৰি আহে এই যাত্ৰা বৰ কঠিন আপুনি মাজুলী নহয় জানো হয় মাজুলী আপুনি গোটেইখিনি ভালকৈ জানে আৰু ঘৰখনলৈ যেতিয়া ঘূৰি আহে তেতিয়া ঘৰখনত যেতিয়া সকলো সামগ্ৰী নষ্ট হৈ গ'ল শিশুৰ কিতাপ নাই আপোনাৰ আলমাৰী সোফা আপোনাৰ সপোনৰ ঘৰখন শেষ হৈ গ'ল আৰু ঘৰত আপুনি দেখিব সাপ ভেকুলীৰ মৰাশ এটা জটিল পৰিস্থিতি বৰ্ণনা কৰিব নোৱাৰি মই ট্ৰেজেডিটোৰ কথা এইখিনি কথা ক'লো ট্ৰেজেডিটো বৰ্ণনা কৰিবলৈ কিন্তু আমাৰ পপুলাৰ চিনেমাবোৰত এই ট্ৰেজেডিটো ৰিফ্লেক্ট হোৱা কিন্তু দেখা পোৱা নাযায় তাৰমানে আচলতে কথাটো হৈছে কি প্ৰথম কথা হ'ল নিজ চকুৰে দেখা আৰু কোনোবাই লিখি সেইখন প্ৰতিফলন কৰাৰ মাজত এক আকাশ পাতাল পাৰ্থক্য যেতিয়ালৈকে আপুনি নিজেই নেদেখিব যিকোনো বস্তুৱে আপুনি যেতিয়ালৈকে নিজেই নেদেখিব তেতিয়ালৈকে আপুনি সেই অনুভৱটো কৰিব নোৱাৰে মই মাজুলীৰ গতিকে মই নিজে দেখিছোঁ মাজুলী বুলি নহয় মই এনেও দেখিছোঁ কাৰণ মই আজি কোভিডৰ কাৰণে 2 বছৰ নাই কৰা কিন্তু এনেই মই আৰু মোৰ স্বামীয়ে একক প্ৰচেষ্টাৰে আমি বহু সাহায্য বহু ঠাইলৈ পঠিয়াওঁ আৰু গতিকে আমি নিজে দেখিছোঁ যেতিয়া যিকোনো নদীৰ যেতিয়া পানী আহে আৰু পানীয়ে যেতিয়া নামনি অংশ যেতিয়া হুৰুককৈ খহাই লৈ গুচি যায় হুৰুককৈ যেতিয়া মানে মুখৰ যিখিনি মানুহ সেই মানুহখিনিক প্ৰায় 2 মিনিট নালাগে একদম পানীয়ে আহি যেতিয়া ঘৰ ঠেলি লৈ গুচি যায় মানে তেওঁলোকে 1 ছেকেণ্ড মানে 2 মিনিট বুলিও মানে কম 2 মিনিটতকৈ কম যেতিয়া এনেকৈ উটুৱাই লৈ গুচি যায় সেই পৰিৱেশটো আমি দেখিছোঁ আৰু আমি খহনীয়াও দেখিছোঁ
মই খহনীয়াও দেখিছোঁ আপুনি অভিজ্ঞতাখিনি দেখিছে বা বহুলোকে দেখিছে গতিকে প্ৰশ্নটো এই যদি এই গোটেই কথাবোৰ যদি তেনেধৰণৰ পপুলাৰ মিডিয়াম চিনেমাৰ যোগেদি কিতাপৰ যোগেদি লিটাৰেচাৰ যোগেদি চিনেমাৰ যোগেদি ডকুমেণ্টাৰী চাগৈ হৈছে ডকুমেণ্টাৰী হৈছে কিন্তু কি হয় ডকুমেণ্টাৰী মানুহৰ ইমান মাছ পে বুলি নাপায় মানে সৰ্বসাধাৰণে নাপায় গতিকে ছবিত প্ৰতিফলন হ'বলৈ হ'লে যিসকলে তাক অনুভৱ কৰে যিসকলে দেখে দেখালৈকে অনুভৱ কেতিয়াও কৰিব নোৱাৰে যেতিয়া দেখিব তেতিয়াহে অনুভৱ হ'ব আৰু তেতিয়াহে তাৰ প্ৰকৃত ছবিখন মানে ৰিফ্লেক্ট হ'ব পৰ্দাত অসমীয়া আগৰ কেইবাখনো ছবিত কিন্তু বানপানী বিষয় দেখুৱাইছে আৰু আপুনি চাবচোন আমাৰ মেক্সিমাম নাটকত যদি দুখীয়া চৰিত্ৰ কোনোবা ওলায় তাৰ মুখত ডাইলগ থাকে যে বানে খোৱালে বানে জুৰুলা কৰিলে মোৰ সকলো মাটি লৈ গ'ল মই সেইটো মেক্সিমাম নাটকত আছে কিন্তু মানে বানপানী যিটো আমাৰ বানৰ শব্দটো আপুনি থাকিবই আমাৰ নাটকত মেক্সিমাম নাটকত আছে সাগৰলৈ বহুত ইত্যাদি চিনেমাবোৰতো কিছু আঁকিব দেখুৱালে ছাৰ উই আৰ স্পিকিং এবাউট ফ্লাড মাই question was why is Assam flood and the tragedy related to flood is not reflected in India Assamese cinema. That was my question. They are saying there are movies and references there in many movies where we try to showcase the flood. Okay. Yeah, that's what we were talking about. I need to watch a few of them now. মই দিশা আপোনাৰ ওচৰলৈ যাব বিচাৰিম দিশা আমাৰ সৈতে সংযুক্ত হৈছে দিশা যুৱৰ প্ৰতিনিধি বহুকেইখন ইণ্টাৰনেশ্যনেল কনফাৰেন্সত তেওঁ প্ৰতিনিধিত্ব কৰিছে যুৱ প্ৰতিনিধি ইউনাইটেড নেশ্যনছ ক্লাইমেট চেঞ্জ ছেক্ৰেটেৰিয়েটত তেওঁ ভাৰতক প্ৰতিনিধিত্ব কৰে তেওঁ বিভিন্ন সময়ত কিছু দিনৰ আগতে জাৰ্মানীতো ভাৰতক প্ৰতিনিধিত্ব কৰিছিলে দিশা আমি বহুবাৰ আপোনাৰ সৈতে কথা বতৰা পাতিছোঁ ইয়াতে যিসকল পেনেলিষ্ট আছিল সেইসকলৰ লগত বহুবাৰ আপুনি সংযুক্ত হৈছিলে আমি কথা পাতি আছিলোঁ বানপানীৰ সমস্যা দূৰ কৰা ইত্যাদি কথাবোৰতো পাতিয়ে থকা হয় ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰক ইত্যাদিতে দাবী উত্থাপন হৈ থাকে যদি ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰাৰ পিছত অসমত বানপানী একেবাৰে নোহোৱা হৈ গ'ল হয় কোনো কথা নাই কিন্তু প্ৰকৃত সত্যটো হৈছে বা প্ৰেক্টিকেল এপ্ৰ'চটো হৈছে বানৰে সহাৱস্থান কোএক্সিষ্টিং উইথ ফ্লাড তাৰ কাৰণে আমি আমাৰ ৰেইনফল পেটাৰ্ণ ডিব্ৰুগড়ৰ মানুহে ডিব্ৰুগড়ৰ ৰেইনফল পেটাৰ্ণটো জানিব লাগিব বা ডিব্ৰুগড়ৰ বানপানীটো জানিব লাগিব নলবাৰীৰ মানুহে নলবাৰীৰ বানপানী জানিব লাগিব আজিকালিতো আমি গুৱাহাটীৰ বানপানীও শিকিবলৈ আৰম্ভ কৰিবলগীয়া হৈছে গতিকে তেনে ক্ষেত্ৰত আপুনি এই কনফাৰেন্সসমূহত এই বিষয়বোৰ কেনেদৰে উত্থাপন কৰা হয় বা কি কেনেধৰণৰ তেওঁলোকে পদক্ষেপ গ্ৰহণ কৰাৰ কথা কয় হয় ফাৰ্ষ্টলি আজি যেটা আপুনি মানে এইটো প্ৰগ্ৰামৰ কথা কৈছে বা এইটো শ্ব'ৰ কথা কৈছে মই যেটা মোৰ কলিগছ তেওঁলোকক জনাইছোঁ যে আই উইল বি স্পিকিং অন ফ্লাড মিটিগেশ্যন দেন যোনটো দ্য ফাৰ্ষ্ট কুৱেশ্যন ৱাজ এতিয়াও ষ্টাৰ্ট হৈ আছে So basically our topic of discussion flood is seasonal time kinite thake baki khini samoyat ami discuss nokoru about flood so hetu eta bahut dangor problem aru tar bahire amar United Nations hok ba any international organization how they are working to mitigate flood teolukor if you see United Nations jodio eta international organization hoy but teolukor branches ba teolukor units every state every district sabote thake normally আৰু তেওঁলোকে কি কৰে এটা ইন্টাৰনেশ্যনেল নেটৱৰ্ক তৈয়াৰ কৰে যোনটোৰ পৰা মানে আমাৰ যিখিনি ইনফৰমেশ্যন আমি সেইখিনি ইন্টাৰনেশ্যনেল স্পেচটোত যাতে ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ সেইটোৰ এটা অপৰচুনিটি দিয়ে আৰু ইন দ্য প্ৰচেছ আমি গম পাইছোঁ যে দেৰ হেজ বিন এ বিগ গেপ এটা বহুত ডাঙৰ গেপ আছে বিটুইন এৱেৰনেছ ক্ৰিয়েশ্যন বিটুইন দ্য ৰিস্ক প্ৰেডিকশ্যন এতিয়া আমি এই বছৰৰ ফ্লাডে কিমানখিনি মানুহক এফেক্ট কৰিব বা এই বছৰ আমাৰ এগ্ৰিকালচাৰেল পেটাৰ্ণটো কি হ'ব এইবোৰ ধৰণৰ ৰিচাৰ্চ বহুত কম হয় বা এইবোৰ ধৰণৰ ডেটা আমাৰ তাত বহুত কম আছে চ' দিছ কাইণ্ড অফ গেপ আৰু তাৰ বাহিৰে যোনটো বিহেভিয়াৰ অফ পিপল বিকজ গোটেইখিনি আমি বুজিব লাগিব যে ইনফ্ৰাষ্ট্ৰাকচাৰেল ডেভেলপমেণ্ট বা ইনফ্ৰাষ্ট্ৰাকচাৰ ৰিলেটেড ৰিচাৰ্চ ইজ ভেৰি ইম্পৰ্টেণ্ট হাউএভাৰ very important is also social research because how the people of that place eta jagar manukine ki dhorone react kori ase respond kori ase to the problem of flood hetu eta bahut important kotha so ebur khetrot role ase amar nagorik committee buror ba amar kisuman সব সৰু সৰু অঞ্চলতে নাগৰিক কমিটি আছে তেওঁলোকৰ দায়িত্ব হয় যে তেওঁলোকে awareness create কৰক ইয়াৰ বাহিৰে আৰু কিছুমান social non-profit organizations হওক NGOs হওক তেওঁলোকেও work কৰি আছে in the field of creating awareness. Apart from that, মই এইটো কম যে we as youth, আমি youth we have a lot of energy that we can put in and we just need the support to create that awareness. এতিয়া মই individual processa হিচাপে মই কিছুমান awareness building campaign হেবিলাক কৰিছোঁ কিন্তু হেতুক এমপ্লিফাই কৰিব কাৰণে তাৰ ইফেক্টক এমপ্লিফাই কৰিব কাৰণে সাপোৰ্ট লাগিব গভৰ্নমেন্টৰ বা প্ৰাইভেট সেক্টৰছৰ সো দিস প্ৰাইভেট পাব্লিক পাৰ্টনাৰশ্বিপ এটো ধৰণৰ
partnership is very important in spreading awareness about problems like flood. আৰু ইয়াৰ বাহিৰে ট্ৰেইনিং প্ৰগ্ৰামছ মই আগতে দিছা মই আপোনাৰ ওচৰলৈ পুনৰ আহিম এৱাৰনেছ বহুত গুৰুত্বপূৰ্ণ কথা এৱাৰনেছৰ সেই প্ৰক্ৰিয়াটোতে চাগৈ সংবাদ মাধ্যম বা ফিল্ম ইণ্ডাষ্ট্ৰী বা ইণ্ডিয়ান অইলৰ নিচিনা যি সংগঠন সেই সংগঠনসমূহ আগবাঢ়ি আহিব লাগিব মই প্ৰদীপ পূজাৰী ডাঙৰীয়া আপোনাৰ ওচৰলৈ পুনৰ যাব বিচাৰিম আপোনাক মই ৰখাইছিলোঁ আপুনি কোএক্সিষ্টেন্সৰ কথাটো কৈ আছিলে এটা ছ'চিয়েল প্ৰব্লেম হৈ পৰিছে ছ'চিয়েল প্ৰব্লেম হৈছে এইটো কোএক্সিষ্টেন্স এইকাৰণেই লাগিব যে আমি সকলোৱে জানো যে অসমৰ যিটো ৰেকাৰিং ফ্লাড প্ৰব্লেমটো সেইটো মাথাউৰি নহ'ব সেইটোৰ ওপৰত বহুত ৰিচাৰ্চ হৈছে বহুতে কৈছে যে আনলেছ উই ক্ৰিয়েট বিগ ৰিজাৰ্ভাৰ্ছ এট অল আপষ্ট্ৰীম ষ্টেজেছ অফ দ্য ৰিভাৰ্ছ গোটেই ৰিভাৰবিলাকৰ আপষ্ট্ৰীম ষ্টেজত যদি আমি বিগ মাল্টিপাৰ্পাছ ৰিজাৰ্ভাৰ ক্ৰিয়েট কৰি পানীটো এটা কণ্ট্ৰল ৰেটত উলিয়াই দিব নোৱাৰোঁ আৰু মানে ফ্লাড ৱাটাৰ আৰু চিল্ট মেইনলি আমাৰ প্ৰব্লেমটো হ'ল চিল্টেশ্যন এই চিল্টে আমাৰ বেছি প্ৰব্লেম কৰে পানীতকৈ এইখিনি যদি আমি ট্ৰেপ কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমি এইবিলাক যিটো মাথাউৰি চাথাউৰি এইবিলাক দিওঁ এই মেজাৰবিলাকে পাৰ্মানেণ্ট চলিউশ্যন আমাক দিব নোৱাৰে গতিকে সেইকাৰণে আমি জানিছোঁৱেই যেতিয়া আনটিল সেই কথাবিলাক যেতিয়ালৈকে নহয় সেই ইমান এটা ডাঙৰ কম্প্ৰিহেনচিভ বা এই প্ৰজেক্ট যদি গভৰ্ণমেণ্টে কাৰণ আমাৰ দেখা গৈছে প্ৰত্যেকখন চৰকাৰৰ আউটলুকটো নিজা চৰকাৰী আউটলুক নিজা পলিটিকেল আউটলুক কিন্তু চাইণ্টিষ্টে হোৱাট দ্য চাইণ্টিষ্ট আৰ টেলিং হোৱাট দ্য এক্সপাৰ্টছ আৰ টেলিং গোটেই ইণ্টাৰনেশ্যনেল এক্সপাৰ্টবিলাকে যিটো কথা কৈছে সেইটো সৰ্বসন্মত বুলি আমাৰ কোনো চৰকাৰে লোৱা নাই প্ৰত্যেকখনৰ নিজা দৃষ্টিভংগী বেলেগ বেলেগ কাৰণেই প্ৰব্লেমবিলাক হাফ ডেল্ট হৈ আছে দৃষ্টিভংগী বেলেগ গতিকে চবৰে নিজৰ মাইলেজ থাকে গতিকে মই ভাবোঁ যে এই যিটো এটা কথা যে এটা যিটো আমাৰ এটা এৱাৰনেছ মোৰ আগৰ বক্তাগৰাকীয়ে যিটো কৈছে যে এৱাৰনেছটো খুব ইম্পৰ্টেণ্ট তেখেতে এটা খুব ইম্পৰ্টেণ্ট কথা ক'লে চিভিল ছ'চাইটিজ মই কুৱেশ্যনটো মই ফ্ৰেজ কৰি দিওঁ আপোনাৰ চিভিল ছ'চাইটি আপুনি এগৰাকী জ্যেষ্ঠ অভিযন্তা সেই হাইড্ৰলজিষ্ট বা সেই জলবিজ্ঞান বিশেষজ্ঞ এটা এৱাৰনেছৰ কথা ক'লে আপুনি সামাজিক ছ'চিয়েল প্ৰব্লেম বুলি কৈছে আমাৰ পৰা সংবাদ মাধ্যম বা ফিল্ম ইণ্ডাষ্ট্ৰী মানুহৰ পৰা বা এই গোটেই যদিও মানে আমি সদায় কৈ থাকোঁ বান সমস্যা সমাধান কৰিবলৈ সকলো একগোট হ'ব লাগিব নেতা অভিনেতা সকলো আমাৰ পৰা কি এক্সপেক্ট কৰে আপুনি এনেকুৱা আমাৰ কি পদক্ষেপ থাকিব আছে এটা হ'ল কি কম্বাইন যিটো কনচাৰ্টেড এফৰ্ট যিটো সেইটো লাগিব আৰু 2 নম্বৰ কথা মই এটা জাষ্ট উদাহৰণ এটা দিওঁ যে আমাৰ কি হয় যে আমাৰ আমাৰ জেনেৰেলি কি হয় আমাৰ ফ্লাড কণ্ট্ৰল মেজাৰবিলাক বা ফ্লাড প্ৰটেকশ্যন মেজাৰবিলাক আমি আগতেও ইয়াতে বহুতবাৰ আলোচনা কৰিছোঁ যে এপ্ৰিল মাহত মাথাউৰি বনাবলৈ আৰম্ভ হয় ইতিমধ্যে পানী আহে এই যে এতিয়া যে ফ্লাড শেষ হ'ল এতিয়াৰ পৰা অহা এপ্ৰিল মাহলৈকে কেৱল এষ্টিমেট চেংচন কৰা কিবা কিবি এইবিলাক এটা গোটেই মেজৰ টাইমটো গুচি যায় যিটো কাৰণে আমাৰ প্ৰপাৰ ৱেত এম্বেংকমেণ্ট কনষ্ট্ৰাকশ্যনটো নহয় সেইখিনিতে আমাৰ চিভিল ছ'চাইটিজৰ কিছুমান কাম আহি পৰে মনিটৰিং ছিষ্টেমটো আমাৰ হাতলৈ আমি আনিব লাগিব যে আমাৰ এইটো অঞ্চলৰ মাথাউৰিটো এইটো এষ্টিমেটটো ভাঙিলে কেলৈ চেংচন হোৱা নাই অক্টোবৰ মাহতে ইয়াৰ টেণ্ডাৰ কিয় কল হোৱা নাই আচ্ছা মই এনেকুৱা জেগা পাইছিলোঁ মই যেতিয়া আমি কলিকতাত 8 বছৰ আছিলোঁ তাত পাইছিলোঁ আমাৰ পাৰাত যেতিয়া ৰাস্তা বনায় মিউনিচিপেলিটিয়ে বনাওক বা PWDয়ে বনাওক ওচৰৰ CDO চিটিজেন বা এটা ভলণ্টিয়াৰী গ্ৰুপ থাকে তেওঁলোকে গঠন কৰি দিয়ে দে ইউজ টু চি দ্য ৱৰ্কছ তেওঁলোকে তাত হেৰি মতে হৈছে নাই কনফিগাৰেশ্যন মতে হৈছে নাই এষ্টিমেট মতে হৈছে নাই কিন্তু আমাৰ ইয়াত কি হয় মাথাউৰি নামত গৈ মাটিখিনি জাপি দিলে প্ৰপাৰ কনষ্ট্ৰাকশ্যন নহ'ল প্ৰপাৰ কনচলিডেশ্যন নহ'ল এই কথাবিলাক যদি আমাৰ চিভিল ছ'চাইটিজবিলাকে লক্ষ্য কৰে আমাৰ এটা চিভিল ছ'চাইটিয়ে মনিটৰ কৰে তাৰপিছত সংবাদ মাধ্যমৰ কথাটো মই ক'ম যে সংবাদ মাধ্যমে ঠিক আছে ভূমিকা বৰ ভাল সেই সময়ত বহুত হুলস্থুল হয় কিবা হয় মই এনেকুৱা সংবাদ মাধ্যমো দেখিছোঁ প্ৰিণ্টেই হওক বা হেৰিয়েই হওক যে ডিচেম্বৰ মাহত যদি মই ফ্লাড সম্পৰ্কীয় আৰ্টিকল এটা কাগজ এখনলৈ লৈ যাওঁ সেইটো পাব্লিছ নকৰে ছিজন হোৱা নাই সেইটো এটা কথা মই নিজে পাইছোঁ আৰু এনেকুৱা কথাও হৈছে যে আমি এৰি দিওঁ এই যে বিশ্বকৰ্মা পূজা আহিব এতিয়া আমাৰ তাৰপিছত আমি উৎসৱ মুখৰ হৈ যাম forget all the time. He's saying during the flood, and when the flood goes, we forget everything. Wait for the flood to come again. Immediately after the flood, our first program is Vishwakarma Puja. Then people want to forget everything till next Bihu. So this is the most important problem in Assam. মই ভাবোঁ যে আমাৰ চিভিল ছ'চাইটি বুলিলে বা সংবাদ মাধ্যম আৰু মই এণ্টাৰটেইনমেণ্ট ছেক্টৰটোকো কৈছোঁ বাকী যিমানবোৰৰ ওপৰত গুৰুত্ব দিয়া হৈছে আমাৰ স্ক্ৰিপ্টিং টিকটিং এইবিলাকত যে ভ্ৰাম্যণ বান বা অসমৰ চিনেমাৰ মাজেদি কিছুমান ফ্লাডৰ ওপৰত বেছ কৰি যিবোৰ কাহিনী সেইবোৰ খুব কম সেইবোৰ হ'ব লাগে যিটো সাগৰিকাই ক'লে এটা কথা
যে হয় মানুহে নেদেখিলে আচলতে মই গুৱাহাটীত বহি বানপানীৰ ওপৰত এখন চিনেমা স্ক্ৰিপ্ট লিখি লাভ নাই কিন্তু সেই পপুলাৰ মিডিয়া যোগেদি উপলব্ধি কৰাব পৰা যায় কিন্তু অলপ তাত সেই ৰিয়েলিটি দি কিছুমান বস্তু তাত পুট কৰিব লাগিব সেই স্ক্ৰিপ্টখনত কিছুমান ৰিয়েলিটি থাকিব লাগিব মানুহে নিজক আইডেণ্টিফাই কৰিব লাগিব ফ্লাড এফেক্টেড এৰিয়া মানুহে মই এইখিনিতে এটা কাকতালীয় কথা কৈ দিওঁ সাগৰিকাৰ শাহু আৰু মোৰ মা নিজা বাই ভনী ঠিক আছে আৰু এওঁলোকৰ মানে মোৰ মাহঁতৰ আৰু ভগৱত প্ৰীতমৰ ঘৰ মাজুলী গতিকে আমাৰ মাহঁতৰ ঘৰখন য'ত আছিল শালমৰা সেই শালমৰা যেতিয়া খহাই নিলে মাহঁতৰ ঘৰখন উঠি গ'ল গৈ আছোঁ সেই শালমৰা যিটো জেগাত মাহঁতৰ ঘৰখন আছিল এতিয়া নৈৰ পৰা 7 কিলোমিটাৰ ভিতৰলৈ আমি এটা বিৰতি ল'ব লাগিব সমস্যা সেইটোৱে বানপানী আহিলে বানপানীৰ কথা কওঁ কিন্তু বানপানী গ'লে বাতৰিও যায় বানপানী গ'লে সকলো পাহৰি যাওঁ পুনৰ পিছৰটো বানপানীলৈ আমি অপেক্ষা কৰোঁ এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছতে মই ইণ্ডিয়ান অইলৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ যাম আৰু তেওঁক সুধিম কি সমস্যাৰ সন্মুখীন হয় বানপানীৰ সময়ত আৰু সেই সমস্যাবোৰ প্ৰতিকাৰ তেওঁলোকে কেনেকৈ উলিয়ায় কিন্তু এতিয়া ল'ব লাগিব মই এটা বাণী নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত সকলোকে পুনৰ স্বাগতম জনাইছোঁ আমাৰ এই অভিযানৰ আমি দ্বিতীয়টো খণ্ডত উপনীত হৈছোঁ মই পোনে ইণ্ডিয়ান অইলৰ এক্সিকিউটিভ ডিৰেক্টৰ গণেশন আপোনাৰ ওচৰলৈ যাব বিচাৰিম I would like a few questions. You explained briefly about what are the problems you basically face during this flood. Flood is as because recurring thing in Assam. So what are the plans? What are the plans as Indian Oil as a corporate agency? What are the plans to mitigate the floods? Yeah, as you rightly said, I mean, flood is not something that's new to Assam. Yeah. In fact, as we know, it happens twice every year. I've personally been seeing it for the last 3 years. This is my 3rd year in Assam now. Right. So our network is actually prepared to handle floods, which normally happens, by, for example, our distributors, as part of their LPG distributors, as part of their delivery infrastructure, apart from 4-wheelers and 3-wheelers, through which they deliver cylinders to your home, they also have boats. Right. Boats through which, during these 2 flood seasons, they use it to deliver cylinders to the homes of our customers. But what happened this time was absolutely unprecedented. Like the people, veterans who've been with us for so many decades, they've been telling us in their lifetime they have not seen something like this. So obviously this is not something that someone could have planned for or someone could have prepared for. But then as you saw, the team there rose up like energy warriors, if I can say that. Energy warriors, because our job is to provide energy to the public to meet the energy demands. Is the pipeline to homes more effective instead of cylinders? Of course, pipeline can be effective, but then we also need to remember that during these floods, even the electricity was cut off. Right. So one could imagine what pipelines, even had it been there, in what stage they would have been. It's only left to our imagination. Okay, right. And as because you said this is the 3rd year in Assam. Being in oil marketing company, so what is your experience? Like, although your company is not into exploration, but what is your experience? How do you see the flood as a whole, and what is your analysis about Assam flood? Do you see any solution towards it? I'm not an expert to talk about the solution on the floods, but what I can tell you is how well prepared we are, our team there. In Silchar especially yes, Silchar is a case to study. Exactly. For example, in the recent floods, as I said, Ramnagar was totally flooded. And Ramnagar was a depot which was supplying not only to the Barak Valley, it was also supplying to Mizoram, entire state of Mizoram, and the entire state of Tripura. In fact, 3 states were affected because Ramnagar got submerged. And because we were in fact lucky that just a few months back, just before the floods, we were able to commission that new depot in Moinarband. So although this was underwater, the entire team could shift there. They went by boat, NDRF boat. They walked along the railway track, then caught a vehicle, reached that terminal so that they can operate the terminal so that fuel can be supplied to wherever it was required.
fuel can be supplied to. It's a Herculean task, it's a task, it's a heavy task, you know. Absolutely, absolutely. মই ভগৱতপুৰ আপোনাৰ ওচৰলৈ আহিছে মই সেই ভ্ৰাম্যমানৰ কথাটো আপোনাৰ পৰা জানিব বিচাৰিছিলোঁ ভ্ৰাম্যমান কেনেদৰে প্ৰভাৱিত ভ্ৰাম্যমানতো প্ৰভাৱ পৰে কিন্তু এটা কথা হৈছে ভ্ৰাম্যমানৰ সকলোবিলাক এপ্ৰিলৰ মানে 12 তাৰিখ মানে মেক্সিমাম শেষ হৈ যায় এপ্ৰিলৰ 12 তাৰিখে তেওঁলোকৰ ছুটি বছৰ পায় এপ্ৰিলৰ পৰা ধৰক জাৰ্নিটোৱে শেষ হৈ যায় এটা বছৰ জাৰ্নিটো শেষ হৈ যায় এপ্ৰিলৰ পৰা আমাৰ যেতিয়া বানপানী এপ্ৰিলৰ পৰা ধৰক জুন মানলৈকে তেওঁলোক বাচি যায় আৰু তাৰপিছত জুলাইৰ পৰা তেওঁলোকৰ ৰিহাৰ্চেল হয় ৰিহাৰ্চেল হোৱাৰ পিছত আগষ্টৰ লাষ্ট মানৰ পৰাহে তেওঁলোক ওলায় গতিকে কিছুমান জেগাত তথাপিও তাৰ প্ৰভাৱটো থাকে কেলে প্ৰভাৱটো থাকিব কাৰণ ইণ্টিমিণ্টাইন যে যিবিলাক অঞ্চলত যদি বানপানী হোৱাৰ সেই মানুহখিনিয়ে এই সময়খিনি বানপানীৰ লগতে যুঁজি থাকিলে তাৰ পিছৰ সময়খিনি বানপানীৰ পৰা ওলোৱাৰ পাছত তেওঁলোকে কাৰোবাৰ ঘৰৰ কিবা ক্ষতি হৈছে কাৰোবাৰ বাৰীৰ ক্ষতি হৈছে কাৰোবাৰ খেতিৰ ক্ষতি হৈছে সেইখিনিত এটা সময় নিজৰ সময় দিব লগা হয় গতিকে ভ্ৰাম্যমানৰ ক্ষেত্ৰতো যথেষ্টই মানে ইয়াত ক্ষতি হয় কিয় ক্ষতি হয় যে মানুহৰ অৰ্থনৈতিকভাৱে যদি মানুহৰ যদি আৰু এটা কথা মানুহৰ যদি এটা ডাঙৰ লছ হোৱাৰ পিছত যদি এটা ডিপ্ৰেশ্যন হৈ থাকে মানুহে ঘপককৈ এটা জেগাত ফূৰ্তি কৰিবলৈ যাব নিবিচাৰে মই আৰু এই প্ৰদীপে যে কৈছিলে মই সহ অৱস্থানৰ কথা কৈছিল সেইটো মই নিজৰ মানে মোৰ মনলৈ অহা মই এটা কথা এটা কৈছোঁ যে আমি যদি এইবিলাক অকল নিগেটিভে কৈ থাকোঁ ন কথাবিলাক যে তেতিয়া সেই অঞ্চলৰ মানুহবিলাকৰ মনত এটা ডিপ্ৰেছিভ হেৰিটো অলপ বেছি বাঢ়ি গৈ থাকিব কিন্তু আমি যদি তাত যদি আমি বিভিন্ন ধৰণৰ ৰিচাৰ্চেৰে আমি এইটো কৰিব পাৰোঁ নেকি যে বানপানীৰ আমি আশীৰ্বাদ স্বৰূপেও আমি ল'ব পাৰোঁ নেকি আশীৰ্বাদটো হয় বানপানী যদি কাৰণ আমাৰ অসমৰ কাৰণে কিন্তু আমি আশীৰ্বাদ হয় কিন্তু তাক আমি প্ৰপাৰ চাইণ্টিফিক ৱেত যে বানপানী হোৱাৰ সময়ত বানপানীৰ পিছত আমি তাতে আমি পদ্ধতিগত আমি কৃষি পদ্ধতিগত মৎস্য হেৰি এনেকুৱাকৈ আমি যদি আশীৰ্বাদ হিচাপে মানুহক সেই অঞ্চলৰ মানুহক আমি এষ্টাব্লিছ কৰিব পাৰোঁ তেতিয়া তেওঁলোকক এটা পজিটিভ ভাইবছে তেওঁলোকক কৰ্মক্ষেত্ৰত আগুৱাই যাবলৈ সুবিধা সংবাদ মাধ্যমত বানপীড়িত বানে ধোৱা ধেমাজি কৰাৰ কাৰণে ধেমাজি লোকসকলে ভাল নাপায় আমি ডিপ্ৰেছিভ কথাবিলাক কৈ থাকিলে সেই অঞ্চলৰ মানুহে এনেকুৱা হ'ব যে আমাৰ অঞ্চলত কাম নাই আমি চহৰমুখী হ'ব লাগে আমি চহৰমুখী হ'ব লাগে যে আমি কাম কৰিব নোৱাৰোঁ আমি কিন্তু এতিয়া আমাৰ ৰিচাৰ্চটো প্ৰথম হ'ব লাগে যে বানপানীক আমি এটা আশীৰ্বাদ হিচাপে আমি প্ৰতিষ্ঠা কৰিব পাৰোঁ নেকি আমাৰ সেই অঞ্চলবিলাকত মই মোৰ মাৰ ঘৰৰ মাজুলী মই এটা এক্সপিৰিয়েঞ্চৰ কথা ফালৰ পৰা ক'ব বিচাৰিছোঁ এটা সময়ত কিন্তু মাজুলীত মানুহবিলাক বানৰ লগত সহাৱস্থানে কৰিছিলে ভাল পাইছিলে ব্ৰিটিছ অহাৰ পাছতহে একমঠা হৈছে ব্ৰিটিছ অহাৰ এটা চাইণ্টিফিক কথা আছে চাইণ্টিফিক কথাটো কি আছিলে যে আমাৰ ইয়াত চিলটেশ্যনটো খুব বেছি প্ৰদীপদাই কৈছে কি হৈছিলে আগতে যেতিয়া পানী হৈ যায় পানীটো ওপৰত গুচি আহে ওপৰতো সমানে চিলটেশ্যন হয় নদীটো চিলটেশ্যন হয় গতিকে ৰেচিঅ'টো এনেকৈ গৈ আছে মানে বাম হৈ গৈ থাকে বামো এফালে গৈ আছে নদীও বাম হৈ গৈ আছে কিন্তু বাকী জেগাও ওখ হৈ গৈ আছে প্ৰভাৱ পৰা নাই হৈ গৈ আছে যিটো ৰেচিঅ'টো ঠিক আছে কিন্তু এটা এম্বেকমেণ্ট মানে মথাউৰি হৈ যোৱাৰ কাৰণে কি হৈছে ছাপ'জ নদীত বানপানী নহ'ল কিন্তু সেই বস্তুটো চিলটেশ্যন হৈ গ'ল ইয়াত নদী বাম হৈ গ'ল মথাউৰিটো একেটা জেগাত থাকিলে নেক্সট ইয়ে মথাউৰি বাগৰি গুচি গ'ল মথাউৰি হেৰি কৰিলে কিন্তু আকৌ চিলটেশ্যন হ'ল এইটো এটা চাইণ্টিফিক এটা বৰ ভাল অবজাৰভেশ্যন মই বাইদেউ আপোনাৰ ওচৰলৈ আহিব বিচাৰিম আপোনাক সুধিব বিচাৰিম যিহেতু আমি এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰীৰ কথা পাতি আছিলোঁ এই সৃষ্টিশীলতা আমাৰ শিল্পীসকল বান বিধ্বস্ত অঞ্চলসমূহৰ পৰা আহে বিভিন্ন জেগাৰ পৰা আহে আপুনিও মাজুলীৰ পৰা আহিছে সৃষ্টিশীলতাৰ কেনেকৈ প্ৰভাৱ পেলায় বা সেই ধৰণৰ যিহেতু সৃষ্টিত সমাজখনৰ বহুত প্ৰভাৱ থাকে সমাজখন প্ৰতিফলিত বিভিন্ন ধৰণৰ সৃষ্টিত এই আমাৰ বান পৰিস্থিতিয়ে সেই সৃষ্টিশীলতাত কেনেদৰে প্ৰভাৱ পেলায় বুলি আপুনি ভাবে বা দেখিছে প্ৰথম কথা হ'ল যিবোৰ অঞ্চলৰ পৰা বৰ্তমান সময়ত মানুহ ল'ৰা ছোৱালী আহি ইয়াত কাম কৰিছেহি বানপানী হয় তাত বানপানী হৈ যোৱাৰ লগে লগে তেওঁলোকৰ এটা সাংঘাতিক চিন্তা হৈ যায় ঘৰত কি হৈছে ঘৰলৈ যাব লাগিছিল ঘৰত যেনেকৈ নহওক চিন্তা হ'বই লগে লগে তেওঁলোকে ইয়াৰ পৰা গুচি যাবলৈ ইচ্ছা কৰে বা সেইটো চিন্তা মূৰত লৈ পেলাই কেতিয়াও কাম নহয় তেনেকৈ হ'লে কাম নহয় গতিকে তেওঁলোকে হয় ঘৰলৈ ঘূৰি যাব লগা হয় নহয় ইয়াত তেওঁলোকে এটা ভাল তাত দুশ্চিন্তা এটা লৈ পেলাই তেখেতসকল থাকে গতিকে সেইও এটা কিন্তু কাৰণ আৰু তাতকৈ ডাঙৰ কাৰণ মই এইখিনিতে এটা কথা ক'ব বিচাৰিম যে যিবোৰ ঠাইত পানী হয় এইবাৰতো বহুত নতুন অঞ্চলত পানী হৈছে নতুন যাৰ মানসিক প্ৰস্তুতি একেবাৰে নাই
মই তেনেকুৱা অঞ্চলৰ পৰা আহিছোঁ তাৰমানে মই সেইকাৰণে কৈছোঁ যে মানসিক প্ৰস্তুতি একেবাৰে নাই তেওঁলোকৰ কেতিয়াও জীৱনত পানী দেখা নাই তেনেকুৱা ঠাইত এবাৰ পানী হৈছে গতিকে কথাটো হৈছে কি বানপানীৰ পিছত পানী হোৱালৈকে ঠিক আছে পানী হ'ল তেখেতসকল শিবিৰলৈ আহিল শিবিৰত তেখেতসকলক সাহায্য পালে চৰকাৰে সাহায্য দিলে আন কোনো সংস্থাই সাহায্য দিলে তেওঁলোকৰ সেইকেইটা দিন চলি গ'ল কিন্তু তাৰ পাছত তেখেতসকল যেতিয়া ঘৰখনলৈ উভতি যায় ঠিক তেনেকৈ আমাৰ ইয়াত থকা ল'ৰা ছোৱালীখিনিয়ে যেতিয়া ঘৰখনলৈ যে পানী কমিল মই এতিয়া ঘৰলৈ যাওঁ বুলি যেতিয়া ঘৰলৈ উভতি যায় তেতিয়া গৈ যেতিয়া দেখে তেওঁলোকৰ বিঘা বিঘা মাটিত তেওঁলোকৰ বালি পৰি যায় 10 বছৰ 15 বছৰলৈ সেই ঠাইবোৰত আৰু খেতি নহ'ব তেতিয়া কি হ'ব সেই কথাটোৱে কিন্তু তেওঁলোকক খুলি খুলি খায় আৰু তাৰমানে মই মোৰ নিজৰ ঘৰত পাইছোঁ কাৰণেহে মই কৈছোঁ দেই গতিকে সেই কথাবোৰ কিন্তু খুব চিন্তনীয় বিষয় কিন্তু মই নাজানো মই টেকনিক্যাল মানুহ নহয় বা মই এই বিষয়ে একো কৰিব নাজানো কিন্তু টেকনিক্যাল মানুহ হলো সকলো আগবাঢ়ি আহিব লাগিব প্ৰচেষ্টা এই কথাটো মানে কি কৰিব পৰা যায় সাইন্টিফিক্যালি কিবা তাত হেনেকুৱা ধৰণৰ কৃষি ঘট কিবা আমি কৰিব পাৰো নেকি এই তেনেকুৱা এটা যদি ওয়ে আমি মানুহক দি দিব পাৰো তেতিয়া হলে মই ভাবো এই সমস্যাটো কিছু দূৰলৈকে সমাধান হ'ব আপুনি কি কৈ আছিল মানে যেতিয়া তেওঁলোকৰ সাংঘাতিক ধৰণৰ দুৰ্চিন্তা হৈ যায় যে কি হ'ব এতিয়া আমাৰ 20 বিঘা মাটি আছিল 25 বিঘা মাটি আছিল তাৰ 20 বিঘা মাটিতে বালি পৰি গ'ল তাৰপিছত আমাৰ 5 বিঘা মাটিৰ আমাৰ ঘৰ নচলে গতিকে সেই ল'ৰা ছোৱালীখিনি মানসিক আৰু যিখিনি যুৱ প্ৰজন্ম আহে তেওঁলোক কিন্তু মানসিকভাৱে বহুত ভাগি পৰে প্ৰতিকাৰ কি কৰা যায় এতিয়া তাৰ বাবে কি কৰা যায় বা কি কৰিব পাৰি মই ভাবো দেই এইটো সম্পূৰ্ণ মোৰ ব্যক্তিগত মতামত দেই মই সকলোকে কৈছোঁ এইটো মোৰ সম্পূৰ্ণ ব্যক্তিগত মতামত যেনেধৰণে আমাৰ প্ৰতিটো ক্ষেত্ৰতে আমাৰ সংৰক্ষিত আসন আছে জাতি জনজাতি লৈ পেলাই বা অন্য কোনো কাৰণ ঠিক তেনেকৈ আমি নোৱাৰোঁ নেকি যে যিবিলাক প্ৰাকৃতিকভাৱে যি মানে প্ৰাকৃতিকভাৱে দুৰ্যোগৰ যিটো যিসকল ভুক্তভোগী তেখেতসকলৰ কাৰণে আমি কিবা এটা সংৰক্ষণ কৰিব নোৱাৰোঁ নেকি যে তেওঁলোকৰ মানে কোৱালিফিকেশ্যন অনুযায়ী হ'ব কিন্তু পাৰি নেকি তেনেকুৱা কৰিব যে তেওঁলোকক আমি কিবা মানে চৰকাৰী ফালৰ পৰা বা সবতকৈ ডাঙৰ কথাটো পুনৰ সংস্থাপিত কেনেকৈ কৰিব পৰা যায় সেইটো আটাইতকৈ জৰুৰী কথা তেওঁলোক কেনেকৈ ঘূৰি আহিব পাৰে এই পূজাৰী ডাঙৰীয়া কি ক'ব তেওঁলোকৰ কাৰণে এটা ৰিজাৰ্ভেশ্যন এটা কৰাৰ অৱকাশ আছে নেকি নহয় এতিয়া মানে প্ৰথম কথা হ'ল কি যে আমাৰ সমস্যাবোৰ দুভাগত ভাগ কৰি ল'ব লাগিব টেকনিক্যাল সমস্যাটো হ'ল কি যে আমি ফ্লাড প্ৰব্লেমটো কেনেকৈ ছল্ভ কৰিম কেনেকৈ ভাল মাথাউৰি বনাম সেইটো টেকনিক্যাল 2 নম্বৰ যিটো ছ'চিয়েলি যিটো তেওঁলোকে কৈছে কথাটো সেইটো হ'ল কি যে যিটো কৈছে যে অল্টাৰনেটিভ আমি যে এখন গাঁও বানপানীয়ে ধুই গ'ল বা বানপানী আহিব এটা মানুহক অল্টাৰনেটিভ লাইভলিহুডৰ কিবা এটা আমি সন্ধান দিব লাগিব অল্টাৰনেটিভ লাইভলিহুড আৰু 2 নম্বৰ কথা মানুহক বানপানীৰ লগত সহ অৱস্থান যিটো পানী আহিলে কি কৰিব কেনেকৈ থাকিব আগতে ইভেন এনেকুৱাও আছিলে যে আমাৰ মাজুলী বা যিকোনো অঞ্চলৰ মানুহবিলাকৰ ঘৰত এখন ডাঙৰ নাও আছিল যে পানী অহাৰ লগে লগে তেওঁলোকে ঠিক নৈত পানী উঠা গম পালে নাৱলৈ বস্তুবোৰ চিফ্ট কৰে উপায় নাই থাকিবই লাগিব তো তেনেকুৱা আমাৰ এটা কিছুমান ভাল আছিল আমি খুব স্পেচিয়েল এমিনিটিজ থকা আমাৰ ইয়াত যিবোৰ ৰেইজ প্লেটফৰ্ম বনায় বান অঞ্চলত তাত গৰু ছাগলীও নাথাকে ৰেইজ প্লেটফৰ্ম বুলিলে তাক ধুনীয়াকৈ ৰেলৱে প্লেটফৰ্ম ষ্টাইলত তাক ঘৰ চৰ বনাই চাইণ্টিফিক টয়লেট কিবা কিবি কৰি যাতে মানুহখিনি মনত শংকাটো নাথাকে যে দুদিন পানী শুকালে আকৌ আমি ঘৰলৈ ঘূৰি আহিব পাৰিম 2 নম্বৰ কথা ঘূৰি অহাৰ পাছত কি কৰিম সেই অল্টাৰনেটিভ লাইভলিহুডটো আমাৰ চৰকাৰে বা NGOবিলাকে বা আমাৰ সকলোৱে মিলি কিবা এটা ভাবিব লাগিব 3 নম্বৰ কথা যে ৰিজাৰ্ভেশ্যনৰ কথা যিটো হৈছে হয় লাগে যেনেকৈ যিকোনো মানুহে এইটো ল'ব নোৱাৰে যিটো জেনুইনলি যিবিলাক ফেমিলি ফ্লাড এফেক্টেড সেই জেনুইন এফেক্টেড মানুহবিলাকৰ কাৰণে কিবা এটা প্ৰিভিলেজ থকাটো দৰকাৰ এতিয়া মাজুলীতে কিছুমান অঞ্চলত এতিয়াও আছে আজি 30 বছৰ পৰ্যন্ত মাথাউৰিতে বাস কৰি আছে এতিয়াও গ'লে দেখা পোৱা যায় তো গতিকে সেই মানুহবিলাকৰ কাৰণে এটা প্ৰিভিলেজ ছিষ্টেম এটা আমাৰ সকলোৰে প্ৰেছাৰত আমি এটা তেনেকুৱা এটা মেকানিজম বিল্ড আপ কৰিব লাগিব গতিকে আৰু দ্বিতীয়তে সেই যিটো মই কৈছোঁ চিভিল ছ'চাইটি যিটো এৱাৰনেছটো সেইটোৱে সৈতে চৰকাৰৰ পৰা আৰম্ভ কৰি সকলোকে এটা মটিভেশ্যনেল ফ'ৰ্চত বান্ধি ৰাখিব লাগিব যে এইখিনি এতিয়া বানপানী আহিব আমাৰ ফ্লাড কণ্ট্ৰল ডিপাৰ্টমেণ্ট মানে ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টটো আমি সদায় কৈ আহিছোঁ আগতেও যে সেইটো এটা ইমাৰ্জেঞ্চি ডিপাৰ্টমেণ্ট হ'ব লাগে পুলিচ যেনেকুৱা মেডিকেল যেনেকুৱা তেওঁলোকে যে পানী আহিলে ইমাৰ্জেঞ্চি সেইটো নহয় এই পানী যোৱাৰ পিছত যে এতিয়া কামখিনি সেইটো ইমাৰ্জেঞ্চিত হ'ব লাগিব আমি কৈছিলোঁ যে হেৰিয়াত কিছুমান ভলণ্টিয়াৰ মানে পেইড ভলণ্টিয়াৰ গাঁওবিলাকৰ ল'ৰা ছোৱালী চৰকাৰে ট্ৰেইন কৰি তেওঁলোকক এটা কণ্টেক্সুৱেল বা যিয়ে নকৰক এটা ফ্লাড এফেক্টেড গাঁওবিলাকত তেনেকুৱা এটা ৱৰ্ক ফ'ৰ্চ ক্ৰিয়েট কৰিব লাগিব যাতে ফ্লাডৰ সময়ত তেওঁলোকে ৰিলিফ এণ্ড ৰিহেবিলেশ্যনত সহায় কৰিব পাৰে মানুহক ৰেস্কিউ কৰিব পাৰে ঠিক এই মেকানিজম যিহেতু আমাৰ সন্মুক্ত ভৱিষ্যতটো অন্ধকাৰ
টেকনিক্যালি মই অন্ধকাৰ বুলিয়ে কৈছোঁ যে এইবোৰ যদিও কৈ আছে ইমান সোনকালে সহজতে সমাধান নহয় মানে এতিয়াও নানামুনি কোনোবাই পুখুৰী খান্দি বান সমস্যা সমাধান কৰে কোনোবাই সাইণ্টিফিক কমিউনিটি অন বোৰ্ড বা সকলোৰে সহমতত উপনীত হোৱা নাই প্ৰথম কথা বিজ্ঞানীসকল বা অভিযন্তাসকল জ্যেষ্ঠ অভিযন্তাসকল আৰু দ্বিতীয় কথা চৰকাৰে বিজ্ঞানী বা অভিযন্তাসকলৰ কথা একেবাৰে শুনা নাই কোনোতে সেইটো আসল কথা শুনা নাই আৰু এটা আমি এতিয়া বানপানীৰ কথা যদিও পাতি আছোঁ আৰু এটা ভয়াৱহ আৰু এটা ডাঙৰ সমস্যা আছে যিটো মানুহে পাৰ্মানেণ্টলি লষ্ট হয় সেইটো হৈছে ইৰোজন যিটো গৰাখহনীয়া যেতিয়া এঘৰ মানুহৰ লষ্ট হয় সেইটো কিন্তু পাৰ্মানেণ্ট সেইটো আৰু সেইখিনি সেইটো আৰু মানে ঘূৰি অহাৰ কথা নাথাকে আৰু ইৰোজন এইটো বহুত মানুহ আজি পলাবাৰী হওক মাজুলীটো আধা এতিয়াতো 4 ভাগত 3 ভাগ নাইকিয়া হ'ল 1% মানে 4 ভাগৰ এভাগহে আছে তাৰ বহুত মানুহ গৈ পেলাই তিতাবৰত গ'ল তিতাবৰত এখন মানে এটা অঞ্চলেই হ'ল আৰু আজিকালি দেখা গৈছে লেণ্ডশ্লাইড ভূমিস্খলন পাহাৰৰ ভূমিস্খলন ভয়াৱহ ৰূপ ধাৰণ কৰিছে মণিপুৰত আমি যি দেখা পালোঁ ভয়াৱহ ৰূপ ধাৰণ কৰিছে মই দিশা আপোনাৰ ওচৰলৈ যাব বিচাৰিম আপুনি যদি শুনি আছে আমি কথা পাতি আছোঁ বিগেষ্ট ট্ৰেজেডিটো হৈছে চবতকৈ ডাঙৰ দুখৰ কথাটো হৈছে যেতিয়া বানপীড়িত লোকসকল নিজৰ ঘৰলৈ ঘূৰি আহে যেতিয়া ঘৰখন দেখা পায় সেইটো সকলোকৈ ডাঙৰ ট্ৰেজেডি এসপ্তাহৰ কাৰণে তেওঁলোকে চৰকাৰৰ সাহায্য পালে বা গাঁৱৰ অন্যান্য লোকসকলৰ সাহায্য বৰমূৰীয়াসকলৰ সাহায্য পালে তাৰ পিছত কি গতিকে তাৰ পিছত কি এই গোটেই প্ৰক্ৰিয়াটো কেনেদৰে বিশ্লেষণ কৰে বা আন্তঃৰাষ্ট্ৰীয় সংগঠনসমূহে এই গোটেই প্ৰক্ৰিয়াটো কেনেদৰে চায় ইয়াত বিভিন্ন পৰামৰ্শ দিয়া হৈছে সেইসকল লোকক ভুক্তভোগী লোকসকলক বিশেষ সুৰক্ষা প্ৰদান কৰাৰ ব্যৱস্থা কৰাৰ পোষকতাও কৰা হৈছে কিন্তু আপুনি কি বিশ্লেষণ কৰে গোটেই পৰিস্থিতিটো আফটাৰ ফ্লাড যোনটো সাগৰিকা মেমে ক'লে about মানে যেতিয়া মানুহখিনি এফেক্ট হয় সেইটোতো ইমিডিয়েট ৰেছপন্স সেইটো ইমিডিয়েট এফেক্ট বাট যেতিয়া মানুহখিনি উভতি যায় নিজৰ ঘৰখিনিত আৰু সেই মানে ইটছ নট জাষ্ট চিটুৱেশ্যন যোনটো মানে আপোনাৰ ফিজিকেল ষ্টেটত বুজি পোৱা যায় but also mental health to বহুতখিনি এফেক্ট কৰে so আমাৰ ইউনাইটেড নেশ্যনছ ইউনিভাৰ্চিটি ক্লাইমেট ৰেজিলিয়েন্স ইনিচিয়েটিভ বুলি এটা ইনিচিয়েটিভ আছে যোনটোৰ আণ্ডাৰত আপোনাৰ ৰিহেবিলিটেশ্যনত মেণ্টেল হেল্থ ৰিহেবিলিটেশ্যনত বহুতখিনি ফ'কাছ কৰা হয় বিকজ এইখিনি এৰিয়াৰ চিলড্ৰেন বা ইউথখিনি বহুত এফেক্টেড হয় আৰু আমি এটা ট্ৰেণ্ড দেখা পাইছোঁ যে এনেই যদি নৰ্মেল চিটুৱেশ্যনত যদি চাই তেতিয়াই আমাৰ উইমেন চিলড্ৰেন ইউথ এইখিনি অলৰেডি এফেক্টেড আৰু যেতিয়া এই ধৰণৰ কিছুমান কেলামিটিজ নেচাৰেল কেলামিটিজে আমাক এটেক কৰে তেতিয়া সবতকৈ বেছি পীড়িত হয় এই সেকশন অফ দ্য সোসাইটি আপুনি মেণ্টেল হেল্থ সাপোৰ্টৰ কথা কৈছে ইউনাইটেড নেশ্যনছৰ প্ৰগ্ৰাম থাকিব পাৰে ইয়াতে ব্লিচিং পাউডাৰ পৰ্যন্ত পোৱা নাযায় there is something wrong somewhere এতিয়া মই এইটোৰ কথাতে আহি আছো সো এতিয়া আমাৰ ৰোল হ'ব যে এই যোনটো ৰিজনাল প্ৰব্লেম বা এটা sectional problem hetuk ami international space ot anibo lebo in 2019 amar national disaster management authority e apada mitra boli eta initiative start korisile amar omot especially guwahati to eta training session hosile on this thing 12 dinor training session asile if I recall properly so tate gutei hini kotha je firstly jetia amar eta problem ahe calamity to ahe tetia ki dhorone respond korba lage because heikini area manukini first responder hoy so hetur upor training dia hoise tar pisote eventually jetia post calamities into rehabilitation hetu to ki dhorone bostu burok awareness create koribo laibo ba hey community to resilience build korbo laibo hey gutei kini report eta 12 days or eta training session hoisile but hetu continue kora hua nai ebar patise hetu ebar training session to hoise aru tar pisote hetu aru continue hua nai so we have to focus the 8 horror zombila initiative hetu korbat mane just pen and paper ot thaki na jai jate it should be actually implemented hetur upor bahut kini ami focus dibo laibo aru tar bahire junto ejonne kole about apart from agricultural sector ami ekhini youth of skill development training for non agricultural sector auto skill development training dibo lebo because eta kotha ame bujibo lebo je indian khali okom boli noy indian agriculture is highly মানে কি কম it is a gamble in the hand of monsoon এতিয়া আমাৰ বহুত বৰষুণ হৈছে কাৰণে ওকে বহুত বৰষুণ হৈছে হেতু কাৰণে আমাৰ এফেক্ট হৈছে ফ্লাডে আকৌ কেতিয়াবা এনেকা হয় যে একেবাৰে বৰষুণ নাই হেতু কাৰণে আমাৰ ক্ৰপস এফেক্টেড হয় এগ্ৰিকালচাৰ এফেক্টেড হয় so what we have to think of alternative sources of income which is non agricultural based আৰু হেতু কাৰণে skill development training of youth is very important
বৰ ভাল পৰামৰ্শ দিছে কাৰণ আমি সদায় ডিপেণ্ড কৰি থাকিবলগীয়া হয় মনচুনৰ ওপৰত আৰু যেতিয়া বৰষুণ কেতিয়াবা বেছিকৈ হয় কেতিয়াবা ড্ৰট হয় কেতিয়াবা বৰষুণ নহয় যাৰ কাৰণে আমাৰ খেতিৰ প্ৰভাৱিত হয় গতিকে আমাৰ লোকসকলক অল্টাৰনেটিভ স্কিল ডেভেলপমেণ্টৰ প্ৰয়োজন ছাৰ আই লাইক টু গ' টু ইউ I'll ask you about your customers, Indian Oil Corporation's customers. So how do the customer react to your initiatives to reach out to them? Initially, we talked about LPG. Yeah. The plant at Silchar LPG bottling plant, because the plant as such was not submerged, but then the approach to the plant was submerged. What the team there did was they preferred to stay put in the plant. In fact, the plant manager, even he got his family to stay with him so that people need not go to the town and come back, because once you go to the town, there is no way, no guarantee you are able to come back the next day. With this, they didn't miss a single day of bottling. They didn't miss a single shift of bottling. They didn't miss a single hour of bottling. It's because of that, despite the worst of flood, right? The team there was able to deliver cylinders within 2 days of the customer booking. Right. So that was the impact that the team could have on the floods there. Normally it takes a day, because the flood just got extended by a day. How big was the crisis? Was there any crisis of not getting the cylinders in different areas, especially in Silchar? Crisis was multifold, because as I said, electricity was cut off for safety reasons. Right, yeah. So people couldn't charge their mobiles. So communication was cut off during the initial day, especially, with the result that our team members were unable to get in touch with each other. So much so that there were a few youngsters who were living alone, with whom we were unable to get in touch. So which raised a big concern with us. जैसे घर का बच्चा कहीं चला जाता है, you are unable to contact them, you know how anxious we get, no? Right. So we had to send people there, we had to send NDRF there to check out whether they are safe, so we can get back to them to a safer zone. From there they can start working. So that was the humanitarian part of it. But then as I said, it was important to get the towers running, because communication, as it was important to us, it was also important to the administration. So in touch with the administration, we ensured that we could reach diesel to the towers so that the generators can run, the mobile towers. So they can power up so that communication is again restored. That was one of the challenges. Because if the tower is empty without fuel, then the communication will be a big loss. Absolutely. Right. আমি এটা বিৰতি ল'ব লাগিব প্ৰিয় দৰ্শক বিৰতিৰ পিছত পুনৰ আমি যি আমাৰ আলোচনা আগবঢ়াই লৈ যাম বিৰতিৰ পিছত আমাৰ প্ৰায় 10 মিনিটমান সময় থাকিব আমি কিছু সমাধানৰ দিশত কিছু সহাৱস্থানৰ দিশত কথা পাতিবলৈ চেষ্টা কৰিম আমাৰ সিভিল সোসাইটি কেনেদৰে আগবাঢ়িব লাগে বা সংবাদ মাধ্যম কেনেদৰে আগবাঢ়িব লাগে বা মনোৰঞ্জন উদ্যোগ কেনেদৰে আগবাঢ়িব লাগে বা অন্যান্য সমাজৰ অন্যান্য যিসমূহ বিভিন্ন খণ্ডসমূহ আছে সেইসমূহ কেনেদৰে আগবাঢ়িব লাগে সেই সন্দৰ্ভত কথা পাতিম কিন্তু এই মুহূৰ্তত মই ল'ব লাগিব এটা বাণিজ্যিক বিৰতি নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত আমি শেষৰটো খণ্ডত উপনীত হৈছোঁ আমি কথা পাতি আছিলোঁ বানপানীৰ এটা জনমত গঠন কৰিবলৈ বিভিন্ন ফিল্ডৰ বিভিন্ন লোকক আমি নিমন্ত্ৰণ জনাইছোঁ আমাৰ হাতত শেষৰটো খণ্ডত উপনীত হৈছোঁ আমাৰ হাতত প্ৰায় 7 মিনিটমান সময় আছে মই পোনে ভগত প্ৰীতম আপোনাৰ ওচৰলৈ যাব বিচাৰিম চিনেমা ইণ্ডাষ্ট্ৰীৰ কথা পাতিলৈ গতিকে কি পৰামৰ্শ মই একদম সিম্পল কথা এটা মই একদম পাৰ্মানেণ্টলি এটোৱে থাকিব হেতুৱে মই কৈছোঁ যে আপুনি যদি চাই টপোগ্ৰাফিক্যাল আৰু আমাৰ যদি ৰিভাৰ বেচিনটো আপুনি যদি চাই দেখিব আমি গোটেই অসমখনে এটা খালৰ নিচিনা মন কৰিছেনে এফালে পাহাৰ গুৱাহাটীখনো তেনেকুৱা বুলি গুৱাহাটীখনো একেই গতিকে ইয়াত বানপানী যুগে বানপানী থাকিব আৰু আমাৰ আশীৰ্বাদ স্বৰূপে আমি ইয়াত ল' প্ৰেছাৰ জোন হিচাপে থাকোঁ জিঅ'গ্ৰাফিকেলি আপুনি বংগোপসাগৰৰ যি হাই প্ৰেছাৰৰ সেইখিনি আমি আশীৰ্বাদগতভাৱে সেই মৌচুমীৰ সৈতে আমি সেই পানীখিনি আমি পাওঁ প্ৰত্যেক বছৰে আৰু প্ৰত্যেক বছৰে ইয়াত হ'বই আৰু এই যে খালৰ নিচিনা আমি এটা চৰিয়াৰ নিচিনা এটা জেগাত আমি আছোঁ চৰিয়াৰ নিচিনা এটা জেগাত আছোঁ বছৰে কি হৈছে আমাৰ ইয়াত পানীৰ যিখিনি জলাশয় ৰিডিউচ হৈ আহি আছে বিভিন্ন অঞ্চলত ৰিডিউচ হৈ আহি আছে গতিকে পানী থকা জেগা এটা নোহোৱা হৈছে ইতিমধ্যে আমাৰ খালৰ নিচিনাটো হৈ আছে গতিকে যুগে এই বানপানীৰ সমস্যা ইয়াত যুগে পানী এইটো থাকিবই এটি ইমান সোনকালে এটো যে এটা সমস্যা একেদিনাখনৰ ভিতৰত সমাধান হৈ যাব এটো নহয় আৰু গুৱাহাটীখনতো আমাৰ একেই কথা এফালে পাহাৰ আছে
পানী যোৱাৰ হেৰি কিন্তু গুৱাহাটীত ভুল গুৱাহাটীৰ বাহিৰেও বহুখিনি আছে গুৱাহাটীত বহুত ভুল আছে আপোনাৰ যদি ড্ৰেইনটো যদি আধাখিনি যদি 4 ফুটৰ ড্ৰেইনটো যদি নিজৰ ৱালখন ইয়াত মাৰিব লাগে আৰু 2 ফুট যদি মাটি যদি আপোনাৰ হেৰি কৰি পেলাই ভৰাই লয় বহুত আছে হয় আপুনি আপোনাৰ ভূমিকাটো চিভিল সোসাইটিৰো হ'ব পাৰে লগতে টেকনিক্যাল ভূমিকাটো হ'ব পাৰে কিন্তু আপোনালোকৰ চেনেলক আমি ধন্যবাদ দুইটা ভূমিকাতে আপুনি চৰকাৰক বা সমাজক যোগদান কৰিব পাৰে জিঅলজিষ্ট হিচাপেও বা মনোৰঞ্জন উদ্যোগৰ এজন জ্যেষ্ঠ ব্যক্তি হিচাপে মই সাগৰিকা বাইদেউ আপোনাৰ ওচৰলৈ আহিব বিচাৰিম আপুনি মাজুলীৰ বাসিন্দা ফ্লাড আপুনি দেখিছে আমি কথা পাতি আছিলোঁ সেই ট্ৰেজেডিটো বা ফ্লাডৰ ট্ৰেজেডিটো পপুলাৰ চিনেমাত ৰিফ্লেক্ট কিয় হোৱা নাই ইত্যাদি ইত্যাদি আপোনালোকে কৈছে বহুবাৰ ৰিফ্লেক্ট হৈছে কিন্তু আপুনি কি দেখে বিশ্লেষণ কেনেকৈ কৰে ভৱিষ্যত দ্ৰষ্টা হিচাপে কেনেকৈ চাব বিচাৰে কি হ'লে ভাল হয় বা ইতিমধ্যে ভগৱত প্ৰীতমে ক'লে এই সমস্যাৰ এই মানে সমস্যা নহয় বৰষুণৰ অন্ত নাই বৰষুণ হ'বই হয় প্ৰাকৃতিক বৰষুণ হ'বই পানী হ'বই সেইটো আমি মানি ল'বই লাগিব প্ৰথম কথা আৰু 2 নম্বৰ কথা হ'ল আমি এতিয়া এটাই কথা ভাবিব লাগে যে আমাৰ মাজত এটা সজাগতা হ'ব লাগে যে কেনেকৈ তাৰ লগত আমি মোকাবিলা কৰিম কেনেকৈ তাৰ লগত আমি থাকিম পলায়নবাদী মনোভাৱ হ'ব নোৱাৰিব আৰু যিসকলে পাৰে মই মিডিয়াকো এইটো ক'ব বিচাৰোঁ যে পানী অহাৰ সময়ত ঠিকেই বাতৰি গ'ল কিন্তু পানী যোৱাৰ পিছত সেই মানুহখিনি কেনে আছে তেওঁলোকৰো খবৰ লওক তেওঁলোকেও দেখুৱাওক এইটো মানে ইলেক্ট্ৰনিক মিডিয়াকে হওক বা প্ৰচাৰ হেৰি ছপা মিডিয়াই হওক তেওঁলোকেও দেখুৱাওক সেইবোৰ দেখি শুনিওতো কোনোবা উদ্যোগপতিয়ে হয়তো ভাবিব পাৰে যে এই গাঁওখনৰ এই অঞ্চলটো আমি ৰেস্কিউ মানে এডপ্ট কৰিম মানে কি আৰু তেওঁলোকক আমি মানে মই অসমীয়া শব্দটো বিচাৰি পোৱা নাই তেওঁলোকক আমি চাম হ'ব পাৰে তেনেকুৱা তেওঁলোকক আপুনি ক'ব নোৱাৰে গতিকে সেইটোৱে কথা এটা সজাগতা লাগিব আৰু বানপানীৰ পিছৰ পৰ্যায়টোক কেনেকৈ আমি আমাৰ উত্থান হ'ব আমাৰ অৰ্থনৈতিক উত্থান হ'ব আমাৰ সামাজিক উত্থান হ'ব সেইটোৰ ওপৰত কিন্তু যথেষ্ট গুৰুত্ব দিবলগীয়া আছে বুলি যথেষ্ট গুৰুত্ব দিবলগীয়া প্ৰতি বছৰে 10,000 কোটি ধেমালি নহয় এবছৰ 10 বছৰ 1 লাখ কোটি টকা ধেমালি নহয় sir we have reached to the concluding part so what could be the role of a corporate sector like yours towards skilling the people towards training the people you talked much about your rescue operations your efforts towards reaching out to the people with cylinders and other fuels so is there any do you see a role of corporate giants like yours towards helping out in other areas also like you know imparting them some other trainings etc absolutely to the victims absolutely now when you talk about Indian Oil it's not a company of Indian Oil employees although Indian Oil if you see the countrywide our employee strength is just around 30,000 but if you look at our extended family of our dealers distributors delivery boys customer attendants our TT crew it extends to almost 5 lakhs now we also have a responsibility to as you said develop their skills 5 lakhs right yes 5 lakhs no and giving them training classroom training I mean that's now old school what the company has come out with today is no I'm saying giving training to 5 lakh people calling them to a classroom it's an old school right understood that's absolutely old school and they are probably past the age where they can sit the entire day in a classroom and listen to us we have come out with what is called e-learning you know Swadhyaya and Sampark courses we have where we have bite-sized courses for them घर में बैठ के they can go through a 5-minute course at their convenience दिन भर कहीं बैठ के देखने की जरूरत नहीं है they do not sit in a class 5-minute courses at their convenience and we have a plethora of courses at their convenience as per their interest they can pick up and do these courses and have some skills absolutely in the entire process develop these skills right please sir, develop very good life initiative. skills into them actually life skill right মই পূজাৰী ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিব বিচাৰিম বেছি সময় নাই আপোনাৰ পৰা অন্তিমটো মন্তব্য ল'ব বিচাৰিম আমাৰ এইটো কনক্লুডিং এপিসোড প্ৰথম কথা হ'ল কি মই বাকি কথা কৰাৰ আগতে কৈছোঁ যে এফৰ্টটো যিটো আপোনালোকে দিছে মই খুব ভাল পাইছোঁ কাৰণ কণ্টিনিউৱাছলি এই মানে প্ৰব্লেমবোৰ ওপৰত মই কণ্টিনিউৱাছ টক্স দেখি আছোঁ আমি কৰি আছোঁ ছিজনেল এফৰ্ট হোৱা নাই আৰু মই ভাবোঁ যে এইটো কণ্টিনিউ হওক অন্ততঃ এটা ভাল প্লেটফৰ্ম হওক যে ইট শুড বি এ কণ্টিনিউড এফৰ্ট এইটো ডিচেম্বৰটো হওক বিজ্ঞানীৰ কথা পাতিছোঁ অভিযন্তাৰ সৈতে কথা পাতিছোঁ সকলোৰ সৈতে কথা পাতিছোঁ আৰু দ্বিতীয়তে যিটো কথা লাষ্টত আমাৰ গোটেইকেইজনে এটা মতত মোটামুটি আমি ইয়াৰ মানে কনচেনচাছ হৈছে যে অসমত একচুৱেলি বানপানীৰ সমস্যাটো ইমান সহজে টেকনিকেলি ছল্ভ নহয় এইটো এই যিটো লিভ উইথ দ্য ফ্লাড ষ্টে উইথ দ্য ফ্লাড
এওঁ যিটো কৈছে যে বানপানীক কেনেকৈ আমি অলপ আশীৰ্বাদৰ নিচিনা এটা হেৰিয়ালৈ আনিব পাৰোঁ যে কি ধৰণে যে ঠিক আছে হ'ল এইটো হ'ল তাৰপিছত অল্টাৰনেটিভ লাইভলিহুড এই ক্ষেত্ৰত আমাৰ অসমত থকা ডাঙৰ কৰ্পৰেট ছেক্টৰবিলাকৰ CSRৰ এটা যথেষ্ট ভূমিকা আছে তেখেতসকলেও ফ্লাড এফেক্টেড এৰিয়া মানুহক অল্টাৰনেট স্কিলৰ ওপৰত কিবাকিবি হেৰি কৰক গভৰ্ণমেণ্টৰ কথা থাকিব সেই স্কিল মানুহখিনিক ক'ৰবাত সেইটো সময়ত বেলেগ ছেক্টৰত লগাই মানুহখিনিক লাইভলিহুডটো দিয়ক ঠিক এনেকুৱা চিভিল ছ'চাইটিজ গভৰ্ণমেণ্ট মিডিয়া চব মিলি এটা কনচাৰ্ট এফৰ্ট আমাৰ হওক যাতে আমি এই ভৱিষ্যতে এই সমস্যাটোক মোকাবিলা কৰি জীয়াই থাকিবলৈ শিকোঁ দিছা লিভ উইথ ফ্লাড এইটোৱে আমি সকলো সহমতত উপনীত হ'লোঁ লিভ উইথ ফ্লাড বাট উইথ ডিগনিটি আমাৰ যিসকল বানপানী পীড়িত সেইসকল আমি পুতৌ লগাকৈ চাব নালাগে তেওঁলোকক আমি ডিগনিফাইড এটা যাতে জীৱন দিব পাৰোঁ তাৰ প্ৰচেষ্টা চলাব লাগে কি ক'ব বিচাৰিব সময় খুবেই কম আছে ending remark hisabe firstly janake pujari sare kole that we are very thankful to your channel je apnalake eitu platform dise at least ami ei problem to at least prioritize korisu iman dinor pra eta series of campaign shows apnalake anise so there is a big role of media as well as cinema or be it any form of mass awareness creation so hetur upor bahut importance dibo lage frequent consultation with different stakeholders a multi stakeholder perspective should be integrated or tar bahire alternative skill development je dhorone kwa hoise CSR has a big role in it so hetu kami utilize koribo paru there are big corporate houses here jun bilakor ami CSR funding of use kori ami training initiatives lobo paru be it in the form of e-learning or in the form of physical classes aru tar bahire community volunteers apada mitra ei dhoroner schemes borok further carry forward korato atyanto joruri apada mitra apuni kotha koise hoy ekebare ami jodi aji amar shekhortu khondo আমি এটা কথাও গম পালো যে বানপানীৰ সমস্যাটো ইমান সহজেই সমাধান কৰিব নোৱাৰি বা পাৰ্মানেন্টলি একেবাৰে সমাধান কৰিব নোৱাৰি তাৰ হৈতে সহৱস্থান কৰিব লাগিব ফ্লাডৰ হৈতে কিন্তু তাৰ কাৰণে আমাক কিছু সহযোগিতা লাগিব চৰকাৰৰ সহযোগিতা বা যি সিভিল সোসাইটি আছে সিভিল সোসাইটিৰ সহযোগিতা যেটো টেকনিক্যাল পাৰ্ট সেইখিনি বিজ্ঞানীসকলে চাব অভিযন্তাসকলে চাব এটা পৰামৰ্শ আহিছে বা সকলোৱে বিচাৰে যি সকল চৰকাৰী বিষয় আছে যিখন চৰকাৰ আছে চৰকাৰে আমাৰ যি সকল বিজ্ঞানীসকলক শুনক আৰু তাৰ উপৰিও সংবাদ মাধ্যম বা সিনেমা জগত সকলো ভূমিকা আছে যি ধৰণে সুৰবাহিনী হৈছিল বা সেই সময় যি ধৰণৰ এক পদক্ষেপ দেখা পোৱা গৈছিল সেই ধৰণৰ পদক্ষেপ আকৌ গ্ৰহণ কৰক সকলোৱে বা যি সকল প্ৰভাৱশালী লোক সেই সকলে আৰু ডাঙৰ যিবোৰ Fight the flood, stand with Assam. Associate partner, Indian Oil Corporation Limited.